ইয়াতে মই এটা বস্তু এতিয়া দি দিম আৰু সেইটো দাইলখন আমাৰ হওঁ হওঁ হৈছে দি দিম বাৰু চি অনুমান কৰিব পাৰিছে ইয়াতে এতিয়া দি দিম এয়া পৰি গ'ল ধনিয়া দেখিছেনে সৰহকৈ ধনিয়া আৰু ধনিয়াযোৰ ইমান বেছি ভাল পাওঁ মাটি দাইল কাৰ কাৰ প্ৰিয় বনাব দেই মই জানো চবৰে প্ৰিয় ধনিয়াকণ দিয়াৰ লগে লগে তৰকাৰীখনৰ কালাৰটো কি যে ধুনীয়া হৈছে এইয়া আজি আমাৰ দুপৰীয়াৰ খানাৰ আয়োজন চলি আছে যিহেতু আজি কাম নাই গতিকে মাটি দাইল খোৱাৰ দিন কাম নহ'লেই মাটি দাইল খাওঁ কাৰণ আগনাই দিয়া থ'ব লাগে গতিকে এইটো মাটি দাই কি ধুনীয়া হৈছে কপ কপকৈ উতলিছে একদম থপথপীয়া হ'ব মাটি দাইলখন আৰু ভাতখিনি একদম সুলুপ সুলুপকৈ খাব লাগিব দেই তাৰপিছত আৰু এটা আইটেম আছে এইফালে এইয়া এইটো হৈছে খুতৰা শাক বিলাহী দি পেলাই ভাজিছোঁ অকল বিলাহী দি ভাজিছোঁ খুতৰা শাক দেই দেখিছানে কি ধুনীয়া হৈছে ভাজিখন খুতৰা শাক বিলাহী দি ভাজিছোঁ দেই তাৰপিছতে আৰু এটা আইটেম আহি গ'ল এইটো দেখিছে নেকি এইটো হৈছে কবি বেঙেনা আৰু কচমাছ দি ভাজিছোঁ কচমাছে পিচ আছিলে তাকে দি দিলোঁ দেই ভাজি খাম আৰু ধনিয়া দিছোঁ লেটিয়াই লেটিয়াই যে এই ভাতকেইটা যে খাবা আৰু দেই হয়নে বাৰু কিমান যে ধুনীয়া লাগিব কচ মাছৰ তেলৰ গোন্ধটোৱেই ধুনীয়া আৰু তাতে ভাজিখন একদম লপ থপথপে একদম লাবৰা টাইপ বনাইছোঁ ঠিক আছেনে এইয়া আজি খুব বেছি আইটেম নাই আমাৰ আজি কম আইটেম বাৰু হ'লেও আৰু খুব ধুনীয়া কিন্তু আজি নিৰামিষেই খাওঁ আৰু এনেকৈ নিৰামিষ নহয় মাছ আছে যেতিয়া কোনো নিৰামিষ বাৰু ন এইফালে খুতৰা ভাজি খুতৰা ভাজি বিলাহী দি এই মাটি মাতি দাইলেও উতলি আছে আর গপ ঘপকে উতলি আছে কি ধুমিয়া লাগছে দেখি উতলা স্টাইলটে ভাল লাগছে হয় নয় বুড়ো এইক তরকারি মানে আরও গড় মারি থাকলেও আর নেব আর দিই দক্ষিণা লক্ষাই থাকলেও নেই এইক তরকারি মাটি দাইল ভাল পানু বেলে খাই দিব আর মাতি দাইল বি সঙ্গে মাটি দাইল খালে বেলা কয় মাটি দাইল খালে বেলে মানুষ হি হয় গেধা হয় নেজানো আৰু দেই মাটি দাইল খুৱাই খাই দেখোন কিছুমান মানুহ বহুত ডাঙৰ ডাঙৰ মানুহ কিছুমানে মাটি দাইল নেখাই আকৌ হেৰি কিবা হেৰি ক কি গেধা হয় বুলি কয় আমি আকৌ মাটি দাইল খাই ডাঙৰ হৈছোঁ মাটি দাইল ৰঙালাও ভাজি খুব ধুনীয়াকৈ আগতে মা বাৰিষাৰ দিনত পথাৰলৈ যায় যে মাটি দাইল বনাই ৰঙালাও ভাজি বনাই মা ৰুই পেলাই মাটো মাটি ৰুবলৈ যায় মাটি ৰুই অহাৰ পিছত আৰু মাৰ লগতে বহি কাষতে বহি খোৱা দিন মনত আছে মাৰ গাৰ পৰা সেই পথাৰৰ গোন্ধ পাই থাকোঁ বহি থাকোঁতে ছাইডত পথাৰৰ বোকাৰ গোন্ধ আহিয়ে থাকে গা ধুই অহাৰ পিছতো তেনেকৈ ইমান ভাল লাগিছিলে তেতিয়া সেই মাটি দাইল ৰঙালাও ভাজি সেই ভাতকেইটাই বৰ ধুনীয়াকৈ খাইছিলোঁ তেতিয়া দে এতিয়া মানে সেই জোখবোৰ নাইকিয়া হ'ল যিহেতু মাহঁতো পথাৰ চথাৰ নোৱাৰা হ'ল যাব বয়সো হ'ল আৰু তেনেকৈ সেই সোৱাদ লগাকৈ এতিয়া নিজেই বনাবলৈ চেষ্টা কৰোঁ আজি ৰঙালাও আছিলে বনাম নেকি ঠিক নাই ৰঙালাও ভাজিটো বনাবলৈ মন গৈছে কথাটো মনত পৰি গ'ল যে এতিয়া ৰঙালাও অকণ ভাজি দিম যিহেতু ভাত খাবলৈ টাইম আছে ৰঙালাও অকণ ভাজি দিম এয়া মাটি দাইল আমাৰ হৈ গৈছে দেই অলৰেডি আমাৰ মাটি দাইলীয়া হৈ গ'ল উতলি হৈ গ'ল এইফালে এয়া কবি আৰু কচ মাছৰ তেলৰ ভাজি বেঙেনাৰ লগত এইফালে খুতৰাৰ ভাজি এয়া আজি আমাৰ দুপৰীয়াৰ খানাৰ ৰেচিপিখন আপোনাক কৈ দিলোঁ আপোনালোকক কৈ দিলোঁ আমাৰ মেনু আজি দুপৰীয়াৰ দেই দাইদোখ নধৰিব এতিয়া ৰঙালাও ভাজিম দেই ৰঙালাও কথাটো মনলৈ আহি গ'ল যে ৰঙালাখন ভাজি লওঁ মই যে কৈছিলোঁ ৰঙালাও ভাজিম এতিয়া ৰঙালাও ভাজিম বুলি মনত পৰি ৰঙালাও ৰেডি কৰিলে আৰু

গতিকে আৰু আজি দুপৰীয়া খানাই এয়াই আৰু ৰঙালাও ভাজি নমালোঁ আৰু দেইখিনি দেখিছেনে অকণ টুকুৰা টুকুৰাকৈ ৰাখিছোঁ কিন্তু সেনেকুৱা লাগিছে বাৰু এয়া ৰঙালাও ভাজিটো বনাবলৈ মন গ'ল মানে মাটি দাইলৰ লগত ৰঙালাও ভাজি বেলেগ ধুনীয়া লাগিছে আগতে মায়ে বনাই খুব মনত পৰিলে মা পথাৰলৈ যাওঁতে বনাই যে ঘপককৈ ৰঙালাওডোখৰ কাটি আনি বনালোঁ এইফালটো এয়া দেখাইছোঁ আৰু কি কি আছে গতিকে এয়া এবিধ ৰঙলা ভাজি এবিধ এয়া খুতুৰা ভাজি দুবিধ এয়া কবি ভাজি এয়া পচ মাছৰ লগত এয়া তিনিবিধ তিনিবিধ তাৰপিছত এয়া মাটি দাইল আজি চাৰিবিধ আমাৰ আজি দুপৰীয়া খানা দেই